guys, welcome to my Puja Buari channel. Aji moi eta blog banaisu. Asolote video kini moi bahut dina agote kori thisilu, kintu blog tu banua hoi nasilu. Aji apunalukor usorot dibole chesta kori pelai etia hol itimoddhe shesh hoise banai. Moi dekhao apunalukok kenekua pale janabo dei. Hello guys. আজি আমি মা ঘরলে আহি আছো মা ঘরলে আহা কিছু মুহূর্ত আপোনালোকক দেখাবলৈ চেষ্টা কৰিম গাইস এয়া হৈছে মই বুকা খাটৰ পৰা হুজাইলে গৈ থকা মুহূৰ্ত মই অকণমান অকণমানহে ভিডিঅ' কৰিছো দেই মানে মই বুকা খাটৰ পৰা মা ঘরলে গৈ থাকোঁতে ৰাস্তাত অলপমান ভিডিঅ' কৰিছিলোঁ বহুত দিনৰ মূৰত আজি মা ঘরলে যাবলৈ ওলাইছো মনটো বৰে ভাল লাগিছে আৰু I'm going to go to the camp. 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 এতিয়া মই অলপ মাৰ ঘৰত গৈ কি কৰিলোঁ মোৰতো ইমান ভিডিঅ' কৰা নহ'ল বাৰু ছোৱালী কৰিছোঁ কিন্তু দেই মামাকৰ লগত খেলা ককাকৰ লগত খেলা আপোনালোকক অলপ দেখাওঁ ৰ'ব আপোনালোকক দেখালেহে মোৰ ভাল লাগিব এয়া দেখিছে এয়া গৈ লৈ মামাকৰ পিঠিৰ ওপৰত উঠি এয়া নাটক মামাকক চাহ খাবলৈও শান্তি দিয়া নাই পিঠিৰ ওপৰত উঠি সেয়া খেল খেলি আছে এইবোৰে কৰি থাকে খেলি গ'লে এয়া হৈছে পাৰ্কত গৈ পেলাই মামাহঁতৰ লগত জলনা জ্বলি আছিলে দেই মই যেতিয়া অকণমান ৰেকৰ্ডিং কৰি থলোঁ দেউতাক মাতিছিলোঁ আহিবলৈ ভিডিঅ'টো দেউতাক কিন্তু নাহিলে লাজ কৰিলে আৰু এদিন আমি পাৰ্কলৈ গৈছিলোঁ পাৰ্কত গৈ পেলাই অলপ খেলিলে তাই জোলনা জুলিলে মামাকো জুলিলে ময়ো অলপ জুলিছিলোঁ দেই সেইখিনিও মই দিম অকণমান চাব আপোনালোকে আপোনালোকেও চাওক কি কি কৰিলোঁ জানেনে গাইজ মই সেইদিনাখন বহুত বছৰৰ মূৰত জোলনাত উঠিলোঁ আৰু ইমানেই ভাল লাগিলে মই সেইখিনি ভিডিঅ' কৰি থৈ দিলোঁ আপোনালোকক দেখুৱাবৰ কাৰণে তাৰপাছত আমি এদিনে ৰেষ্টুৰেণ্টলৈ গ'লোঁ তাত এটা বস্তু চাবচোন দেই তাত মামাক ভাগিনীয়েকৰ মোচন চাব ভাগিনীকে যদি এটা মোচন দিয়ে মামাকে আৰু এটা মোচন দিয়ে দুটা এটা জকৰ নিচিনা আছিলে আৰু মাৰ লগত মই বহি চাই আছিলোঁ ইহঁতক চাই চাই হাঁহি আছিলোঁ চাবচোন কেনেকুৱা কৰে আমি ৰেষ্টুৰেণ্টত অৰ্ডাৰ দিয়াৰ পিছত তাই পূৰা নাচি আছিলে তাই বহুত ফূৰ্তি সেইদিনাখন নাচে আৰু মামাকক মাৰে আৰু তাই যি হাঁহি তাই হাঁহি চালে আৰু দুখ ভাগৰ সকলো নাইকিয়া হৈ যায় তাৰপিছত আকৌ ঘৰত আহি লৈ ড্ৰেছ সলাই বেলেগ ফ্ৰক পিন্ধি লৈ এইটো নতুন ফ্ৰক দিছিলে কিনি দিছিলে মাত্ৰ আহি পিন্ধি লৈ তাই নাচোঁ তাইক বাৰ্বি গান লগাই দিব লাগে তাই নাচিব উপায় নাইকিয়া হয় মই লাষ্টত গান লগাই দিবলৈ বাধ্য হ'লোঁ আৰু ইয়াত নাচোঁ তাই এইখিনিয়ে আছিলে ভিডিঅ' মই মোৰ মই থকা ভিডিঅ' ইমান নাই তাই তাই থকা ভিডিঅ' মানে যিমানটো পাৰিছোঁ মই ভিডিঅ' কৰি থৈছিলোঁ সেইখিনিয়ে আজি দিছোঁ আৰু কেতিয়াবা গ'লে কি কৰে কি নকৰে সকলোখিনি মই ব্লগ বনাই দিবলৈ চেষ্টা কৰিম আজি এই ব্লগটোত যদি কিবা ভুল হৈছে তেতিয়াহ'লে মোক কমেণ্ট কৰি জনাব মই তেনেকৈ শুধৰাবলৈ চেষ্টা কৰিম আৰু লাইক কৰিব যিমান পাৰে শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰি দিব
এইখিনিকে কৈ আজি মোৰ ব্লগটো মই সামৰণি মাৰিছোঁ। বাই বাই গাইজ, আকৌ আহিম নতুন ব্লগ লৈ। বাই বাই।